নমস্কার, এয়া আমি আজি এইফালে দেখাই দিয়া চাকি এক জ্বলালোঁ তুলসী ভেটিত, আৰু আমাৰ ভিডিঅ' কৰিছে দুগুৱে যিহেতু ইয়াত মানে আন্ধাৰ, সেইকাৰণে চেলফি দি মানে কৰিব নোৱাৰি। চ' দুগুৱে আজি ধুনীয়াকৈ আমাক ভিডিঅ' কৰি দিছে আৰু সকলোকে কাতি বিহুৰ বহুত বহুত শুভেচ্ছা আমাৰ তৰফৰ পৰা, দেই বছৰটো যেন সুন্দৰভাৱে পাৰ হয় তাৰে কামনাৰে, দেই তাৰে কামনা কৰিছোঁ বছৰটো যেন সুন্দৰকৈ আপোনালোকৰ সকলোৰে পাৰ হয়। বহুত বহুত শুভেচ্ছা থাকিলে। এয়া জ্বলালোঁ ইয়াতে, এতিয়া জ্বলাম বাকী আমাৰ ঘৰৰ বাৰাণ্ডাত। অঁ মেকুৰী আহিছে, দিয়াচোন মেকুৰীটো চোৱাচোন। আৰু এইফালে আমাৰ ডুগুকো দেখুৱাই দিওঁ আকৌ, এইটো ডুগুৱে আমাৰ ভিডিঅ' কৰিছিলে দেই ডুগুৱে। আৰু জিঅ'টো, আৰু জিঅ' কথাটো জানেই, জিঅ'য়ে ভিডিঅ'ত নাহে, তাকে এয়া আন্ধাৰ আন্ধাৰ দেখাইছে এতিয়া ন। ডুগুৱে ইমান ধুনীয়াকৈ ভিডিঅ' কৰি দিলে আমাক ন, তাকে জ্বলাই লওঁ বাকী চাকি কেইগছ। বাহিৰতো দুই তিনি গছ জ্বলাই দিব লাগিব, এতিয়া জ্বলাই দিম, এতিয়া বাৰাণ্ডাত আকৌ পিছফালে জ্বলাই দিব লাগে বুলি কয়, তাকে জ্বলাই দিওঁ এতিয়া।